তো আজি ধুনিয়াকে মেহেন্দি আজি ধুনিয়া আজি দি খাব মেহেন্দি আঁকা মানুহজনী এতিয়া অকণ ব্যস্ত হৈ আছে এয়া বাঘ চাক ধুনীয়াকে সাজি কাছে ধুনীয়াকে মেহেন্দি আঁকি দিছে ধুনীয়াকে চাক দুখন হাতে ধুনীয়াকে আঁকিছে যিহেতু বিয়া কালি দিনটো বাদে পৰহি কালি জোৰোণ আছে তো আজি মানে মেহেন্দি খাজি ধুনীয়াকে যিহেতু দৰা ঘৰৰ পৰা ধুনীয়াকে আহিব তো কইনা অকণ চাই অকণ জাকত জিলিকা আহি গ'লে বহুতো চাইডৰ পৰা আছে চাক কি কৈ আছে চাই আছে মানে চাইডৰ পৰা কি চলি আছে ইয়াত মাতাচিও আছে তো ইয়াৰ বা আছে বৌ আছে বৌৱে মানে লাগি আছে সহযোগী আৰু বৰমায়ো আছে বৰমায়ে ওচৰতে বহি আছে ওচৰত মানে দূৰত আছে আৰু দূৰৰ পৰা চাই আছে বৰমাও গোটেইখিনি জেঠাই মানে ভাত পানীৰ ব্যৱস্থাত লাগি আছে তো এই বাঘ ধুনীয়াকৈ মেহেন্দি দি আছে আজি তো কাইলৈ যিহেতু জোৰোণ আহিব তো ধুনীয়াকৈ মানে সাজি কাচি ইয়া সকলোৱে যাতে বিয়াখন হওক সকলো ৰাইজে আশীৰ্বাদ দিব অসমবাসী ৰাইজে আশীৰ্বাদ দিব যাতে বা জোখম জীৱন একদম পূৰা শুভ হওক একে হাঁহি ফুটিয়া জীৱনটো যাতে গোটেই জীৱনটো পাৰ হওক তো ইয়াৰ মেহেন্দি বনাই আছে আমাৰ এই ভণ্টি ধুনীয়া আঁকি আছে মেহেন্দি মোৰ অলপ হেৰি হৈছে বাৰু মই এতিয়া ল'ৰা মানুহ যিহেতু অকণ কওঁতে অকণ বেলেগ এটা হৈছে মেহেন্দি কথা ইমান নাজানো ধুনীয়াকৈ আঁকিছে ভণ্টিজনী মানে আগৰ পৰা পাৰ আগত মেহেন্দি অকণ আঁকিছে বৌ এখন সহযোগ কৰি আছে আৰু ধুনীয়াকৈ সহযোগ কৰি আছে চাওক একদম মেহেন্দি এতিয়া ফটো ছেশ্যন চলি আছে ফটো ময়ে মাৰি আছোঁ ভিডিঅ' ময়ে কৰি আছোঁ গোটেইখিনি চাওক মেহেন্দি ধুনীয়াকৈ আঁকি ধুনীয়াকৈ এতিয়া ক্লিয়াৰ কৰিছে আমাৰ ভণ্টিয়ে ধুনীয়াকৈ আঁকিছে বৰ ধুনীয়াকৈ মেহেন্দি আঁকে বহুত ধুনীয়া লাগিছে আপোনালোকে কমেণ্ট কৰি ক'ব তো আপোনালোকৰ যদি কেতিয়াবা বিয়াত যদি লাগে তো এই ভণ্টিক মাতিব পইণ্টা ডেকা মোৰ কণ্টেক্ট নম্বৰ দি দিম আপোনালোকে বিচাৰিব মেহেন্দি লাগিলে গোটেই আমাৰ গোটেই আছে মানে মেকআপৰ পৰা আদি কৰি গোটেই ফটো ছেশ্যন কালিলৈ আহিব যি কেমেৰামেন আহিব গোটেই আমাৰ ঘৰৰ গোটেইকেইটা কেটেং পাতি লাগিলে কেটেং পাতি পাব আপুনি ইয়াতে গোটেইখিনি কণ্টেক্ট নম্বৰ দিম ঘৰ কাটি মই দেখুৱাম গোটেইখিনি বিয়া গোটেইখিনি মই ভিডিঅ' দিম আপোনালোকক যদি আপোনালোকে বিচাৰে তো সোনকালে মানে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব তো ইয়াৰ বাঘ চাক ধুনীয়াকৈ আঁকিছে এতিয়া মেহেন্দিবোৰ কাইলৈ যিহেতু জোৰোণ আছে আজি ধুনীয়াকৈ আঁকি কৰি দিছে কাইলৈ আৰু ধুনীয়া জিলিকি উঠিব এইবোৰ কি হয় বাৰু বৌ মানে মই গম পোৱা নাইতো এইটো কি হ'ল উলেৰে প্ৰস্তুত কৰিছে আৰু তো উলেৰে প্ৰস্তুত কৰিছে বতাহ কপালি একদম উলেৰে প্ৰস্তুত কৰিছে নিজৰ ঘৰতে প্ৰস্তুত কৰিছে ধুনীয়াকৈ আৰু এতিয়া খলকাত হৈছে আৰু তো কাইলৈ আকৌ পিন্ধোৱা হ'ব চাগে কাইলৈ পিন্ধোৱা হ'ব ধুনীয়াকৈ চাওক ধুনীয়াকৈ যিকেইজন মানুহে ইয়াৰ পৰা ধুনীয়াকৈ আপোনালোকে যিটো টেষ্টি টেষ্টি মাংসটো খাই আছে তো এই মানুহকেইজনৰ কষ্টৰ বলতে আপোনালোকে খাবলৈ পাই আছে ইয়াৰ পৰা চাক আমাৰ চন্দ্ৰকা আছে কুলেনকা আছে
আমাৰ ইয়া কম্বুকা আছে, টুটুৰা আছে, ফুলাদা আছে, গোটেইকেইটা লাগি আছে পুৰা হাতে কামে চাওক। এই বিয়া বতৰত কি ধুনীয়াকৈ ড্ৰেছ পাতি পিন্ধিব লাগে, কি ধুনীয়াকৈ একদম মানে আপোনালোকক খোৱাবৰ কাৰণে ধুনীয়াকৈ কটা কুটাৰ লাগি আছে ব্যস্ত। মেকআপ কৰি গোটেইবিলাকে মানে কি ধুনীয়া হৈ আছে চাওক, কি ধুনীয়াকৈ আহিছে চাওক, সাজি কাচি চাওক, একদম ক'ব লাগিব ৰাইজে সকলোৱে ক'ব লাগিব আমাৰ বা আজি আমাৰ জেঠা ছোৱালী বিয়া, তো গোটেইবিলাক ৰম ৰম আমাৰ মা এইজনী চাওক ধৰিব পাৰে মা নে কি এই চাওক, কইনা কইনা ভনীয়েক কেইজনী এইকেইজনী গোটেইবিলাক কইনা ভনীয়েকে বহি আছে চাওক, গোটেইবিলাক আহি আছে পানী তুলিবলৈ গৈ আছে, এতিয়া কইনা মা ধুনীয়াকৈ আহিছে, গোটেইবিলাক আহিছে, তেওঁ সকলো ৰাইজে আশীৰ্বাদ দিব, কইনা জোকম দিব, শুভ হওক, গোটেইবিলাক আজি চাওক নাচি বাগি আহিছে, সঁচাকৈ ভাল লাগিছে, আজি পৰিৱেশটো ধুনীয়া একদম, গোটেই নাচনী বহি আছে চাওক, গোটেইবিলাক চাওক নাচনীবিলাক নাচি বাগি ধুনীয়াকৈ ওলাই আহিছে একদম নাচনী, ইয়াত টিকিলি কণ কণ কেইজনীও ঘৰত লৈ আহিছে ধুনীয়াকৈ চাওক, ইয়াক ঘৰত লৈ আহিছে ধুনীয়াকৈ চাওক, নাচনী গোটেইবিলাক নাচনীবিলাক মানে এক চাইডত গোটেইবিলাক নাচনী, বেন পাতি যিহেতু লগত আহিছে আগলৈকে আহিছে ভগৱানে আশীৰ্বাদ নাচনী, পানী তুলিবলৈ ক'লে যাব, এতিয়া পানী তুলিবলৈ নামঘৰলৈ, তোৰ ইয়াৰ ওচৰতে নামঘৰ আছে, তোৰ নামঘৰলৈ পানী তুলিব আহিছে, ইয়াৰ ওচৰতে নামঘৰ আছে, ইয়াৰ মামীজন আহি উপস্থিত হৈছে, এতিয়া বা আছে, মামীটো আছে, এয়া আমাৰ ডাঙৰ মামী, এয়া চাওক নাচনত চাওক, এয়া সৰু মামী আহি গ'ল একদম নাচনত চাওক, খালি জালি নাচিছে, যিহেতু আগিনীয়েকৰ বিয়া, তোৰ একদম পূৰা নাচি বাগি তাৰে তাৰে চাওক, বেনাৰ তাৰে তাৰে নাচোন চাওক ধুনীয়াকৈ একদম
ไม่ได้ยิน